তো হ্যালো ফ্রেন্ডস, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালেই। আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো দেখিছে প্লেজাৰৰ ইঞ্জিন, ইয়াৰ প্ৰব্লেমটো হ'ল কি, গাড়ীখনৰ মানে কি হ'ল, আগত ব্লক বনাইছিলে, ব্লক বনাই পেলাই নি খুব বেছি 2-3 মাহমান চলাইছিলে নেকি কাষ্টমাৰজনে, কিন্তু ব্লকটো আকৌ একেটাই হ'ল, চিজ হৈ গ'ল। চিজ হৈ যোৱাৰ কাৰণটো হ'ল কি, ইয়াৰ মোবিল পাম্পে ৰকা পিষ্টন বাকী ৰিং গোটেই ছেটটোত মানে মোবিলটো নুখুঁটে। পাম্পটো ঠিকে আছে, সি মেকানিকে পাম্পটো সলাই দিছিলে, এই পাম্পটো হয়তো এজনে নতুনে লগাইছিলে, মই মানে নতুন লগোৱাৰ পিছতো মোবিলটো নুখুঁটা হ'লে দিলে। ইয়াত যদি ইয়াত মোবিলটো আহি যায়, ই যেতিয়া ঘূৰে তেতিয়া আপোনাৰ এইফালে মোবিল সোমাই এইফালে ওলাই যায়, এই তেনেকৈ এইটো ফুটা দেখিছে, ইয়াত মোবিল সোমাই এইফালে ওলাই যায়। তথাপিতো আপোনাৰ ইয়াত কি হ'ল, সেই একে প্ৰব্লেম হৈছে, মোবিলটো নুঠে। 2-3 মাহ চলোৱাৰ পাছত আকৌ গাড়ীখন ৰখি গ'ল, ৰখি যোৱাৰ পাছত এনে কেমচাপ ৰকাৰে আপোনাৰ এইকেইটা বস্তু খান্দি পেলালে। খান্দি পেলোৱাৰ কাৰণটো হ'ল কি, ইটো বহুত স্পীডত ঘূৰি থাকে, গতিকে এনেকৈ লাগি পেলাইনি ইয়াত ঘৰণা খাই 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 এইকেইটা খান খাই যায় মোবিলটো নুঠাৰ ফলত। পাম্পৰ পৰা এই ফুটাটোৱে মোবিল দিলেহে এই এৰিয়াটোত মোবিল পাই থাকিব, পাম্পে মোবিলটো দিয়াই নাই, নিদিয়াৰ কাৰণত এই এৰিয়াটো বস্তুখিনি মানে খাই যায়। এইজাৰ মডেলটো হয়তো হিৰো হিৰো অৰিজিনেল বস্তুবোৰ আনি আমি কেমচাপৰ পেকেট, এইটো হেল্পৰ পেকেট, তেনেকৈ এইটো টাইমিং চেঞ্জ, এনেকৈ গোটেইখিনি বস্তু আমি আনি পেলাইনি লগাই চালোঁ, আকৌ ষ্টাৰ্টো কৰি চালোঁ, এইখিনি ফুটেজ নাৰাখিলোঁ বাৰু, কিন্তু আপোনালোকক এইখিনি প্ৰব্লেমটো, সাধাৰণ প্ৰব্লেমটো মই দেখাই দিবলৈ বিচাৰিছোঁ। প্ৰব্লেমটো হ'ল কি, এতিয়া এই পাম্পে মানে মোবিলটো গাটোলৈ দিয়া নাই, নিদিয়াৰ কাৰণটো হ'ল কি, এইটো হ'ল পাম্পৰ পেনিয়ন, প্লাষ্টিক পেনিয়নটো, এই পেনিয়ন পাম্পটো আপোনাৰ ঘূৰাই থাকে, এইটো যেতিয়া আপোনাৰ এই পেনিয়নটো ঘূৰিব তেতিয়া এই পাম্পৰ এই বস্তুটো ঘূৰিব। এই জেগাটো দেখিছে, ইয়াৰ মানে কি হ'ল, পাম্পৰ জেগাটো ঠিকে আছে, ইয়াৰ ফুটাটো মই বন্ধ আছে বুলি ভাবিছিলোঁ, ফুটাটো অ'কে আছে, এইখিনি গোটেই লাইনিং ফুটাটো ক্লিয়াৰ আছে, কিন্তু ইয়াত প্ৰব্লেমটো হ'ল কি, এইটো আমি বহাই দিলোঁ, বহাই দিয়াৰ পাছত মানে কি, ইয়াত যেতিয়া মোবিল নোপোৱাকৈ ই ঘূৰিবলৈ পালে, ঘূৰিবলৈ পোৱাৰ কাৰণে এই বস্তুটো খাই যোৱাৰ কাৰণে এই প্লেটো আহি গ'ল, এই প্লেটো দিছেনে, ইয়াত এই প্লেটো আহি গ'ল, এই প্লেটো ইমান বেছি থাকিলে মানে ই কি হয়, ইয়াত আমি বহাই দিয়াৰ পাছত এই পেনিয়নটো আমি বহাই দিলোঁ, এনেকৈ বহাই দিয়াৰ পাছত এইটো দেখিছে, এইটো কেংচাপৰ এইটো হ'ল আপোনাৰ পেনিয়ন, আৰু এইটো পেনিয়নৰ ঘাট, দুটা বস্তু কি হয়, এই বস্তুটো এনেকৈ প্লে হৈ থাকে, প্লে কাৰণে এনেকৈ পূৰা প্লে আছে, এই পেনিয়নটো যেতিয়া নুঘূৰে তেতিয়া কি মানুহটো নুঘূৰা হৈ যায়, পাম ঘূৰিলেহে মোবিল উঠিব, গতিকে কাৰণটো হ'ল ই মানে আপোনাৰ এনেকৈ বেকা হৈ থাকে ইয়াত, দেখিছে এইটো ষ্ট্ৰেটকৈ থাকিব লাগিব, তেতিয়া আপোনাৰ ষ্ট্ৰেটকৈ ঘূৰিলেহে এই পেনিয়ন উঠাৰ কাৰণত মানে এই কেমচাপ ৰকা আটাইখিনি বস্তু খাই যায়। কিন্তু মই এইটোৱে বুজাবলৈ চেষ্টা কৰিলোঁ, ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক, আৰু যদি বুজি পাইছে আগুৱাই নিয়াত ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব, ইমানে আৰু ভিডিঅ'টো শেষৰখিনি চাই গৈ থাকক। আপোনালোকক ইয়াৰ আটাইখিনি উত্তৰ আমি দিওঁ, বেকা বেকি ঘূৰিলে এই কেমচাপৰ পৰা এই জেগাটো, এই কেমচাপৰ এই পেনিয়নটো, ইয়াৰ যিটো এই প্লাষ্টিকৰ পেনিয়ন, এই পেনিয়নটোৱে আপোনাৰ এই বস্তুটো ষ্ট্ৰেটকৈ নালাগিলে মানে ই বস্তুটো বেকা হৈ থাকিব, এনেকৈ বেকা হৈ থাকিলে মানে তেতিয়া আপোনাৰ ই ঘূৰিবলৈ চান্স নাপাব, গতিকে এনেকৈ বেকা হৈ থাকিলে ই এনেকৈ ৰখি থাকিব, গতিকে পাম নুঘূৰিব, পাম নুঘূৰিলে মোবিল নুঠিব, সেইটো কাৰণে আমি কি কৰিম, এতিয়া দুফাল দুটা বেঞ্চু আচাৰ দি ইয়াত অলপ ষ্ট্ৰেটকৈ ঘূৰিবৰ কাৰণে ইয়াক আচাৰ দি পেলাইনি ষ্ট্ৰেট হৈ যাব, তেতিয়া এই যিটো ইয়াৰ কেমচাপৰ পেনিয়নটো তেতিয়া ই লাগি যাব, লাগি গ'লে মানে তেতিয়া ষ্ট্ৰেট ঘূৰি থাকিলে আপোনাৰ মোবিলটো হয়তো উঠাব। আমি এইখিনি কৰি চাওঁ আপোনালোকক এক্সাম্পল হিচাপত দেখা হ'ব, যিকোনো এটা কাম কৰিলে আচলতে মানুহে পূৰা মানে যিমান পাৰি চেষ্টা কৰি পেলাইনি কৰিব লাগে, তেতিয়া কি হয় বস্তুটো ছাকচেছ, যেতিয়া আপুনি যিকোনো এটা কামত হ'ব তেতিয়া আপোনাৰ মনটো কিবা এটা শান্তি লাগে, আৰু সেইখিনিকে কৰিবলৈ মানে কি চেষ্টা কৰিব লাগে, কিছুমানে এইটো কিবা সাধাৰণ কাম বুলি এৰি দিয়ে, কিন্তু এইটো এটা সাধাৰণ কাম মোৰতে নহয়, কাৰণ এইটো চেষ্টা কৰিবলগীয়া, বহুত চেষ্টা কৰিবলগীয়া কাম, গতিকে আমি এইখিনিকে চেষ্টা কৰি চাওঁ আপোনালোকক উদাহৰণ হিচাপত দেখাইছোঁ, আৰু ভিডিঅ'বিলাক চাই যাব, মৰম দি যাব, তেতিয়া মানে কি ধৰি লওক এনেকুৱাবিলাক কাম কৰি আপোনালোকক উৎসাহ দিবলৈ সাহস পাম, গতিকে এইখিনি Thank you.
তো এটো দেখিছে এটো আমি ইয়াত এক্সট্রাকে ওয়াশারখন দি দিছো এখন ওয়াশারখন দিয়া পাছত আমি কেসিংখন আকো ফিটিং কৰি দিম তো এটো তলব আঠা পাতল পাতলকে আমি দি ললো তেতিয়া অরেঞ্জটো যদিও বেয়া হৈ আছে তাত মোবাইলটো লিক হোৱা চান্স না থাকে গতিকে এটা আমি অল পাতল পাতলকে আঠা দি দিলেনি এটা আমি লগাই দিম ফ্রেন্ডস এখন আমি গোটেখিনি ফিটিং কৰি ললো ফিটিং কৰি এটা আপোনালোকক মোবাইলটো উঠিছে নাই মই এখিনি দেখাম সব এতিয়া আমি এখন বাকি এনে ফিটিং কৰি লছো স্যাম্পলকে আমি মোবাইলটো উঠিছে নাই চেক কৰিবলে এতিয়া আমি মোবাইলটো আহিছে নাই আপোনালোকক দেখাইছো সব সেলফ মা মা সব মোবাইল পুরা আহি গৈছে নালাগে হৈ যাব পুরা আহি গৈছে এতিয়া আমি অনুমান কৈছো যে এতিয়া কামটোত মানে কি ধৰক সাকসেসফুল হ'ল গতিকে এতিয়া আমি এখন ফিটিং কৰি আকৌ গাড়ীখন চলাই চাম আৰু মাতটো কেনেকুৱা হয় আপোনালোকক সেইটো দেখাম ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক তো ফ্ৰেণ্ডছ এইখন দেখিছে এখন প্লেজাৰখন আমি এতিয়া হেৰি কৰি আছিলোঁ যে এখন ফিটিং কৰি হৈ গ'ল আটাইখিনি গতিকে এতিয়া আমি এখনৰ আপোনালোকক ইয়াৰ গাড়ীখনৰ চাউণ্ডটো শুনাম বহুত বহুত স্মুথ ওলাইছে মানে চাউণ্ডটো বহুত স্মুথ ওলাইছে আৰু সেইকাৰণে মানে গোটেইখিনি প্ৰব্লেম চালোঁ এতিয়া আমি ষ্টাৰ্টিংটো কৰি চাওঁ চাবিটো কিবা অলপ গণ্ডগোল আছে চাবি অন হৈ গ'ল আৰু এতিয়া আমি চাবটো আপোনালোকে মোবাইলত ইমানটো চাউণ্ডটো ধৰিব নোৱাৰিব কিন্তু গাড়ীখনৰ চাউণ্ডটো বহুত স্মুথ ওলাইছে মানে আগতে মোবাইল নাছিলে কাৰণে কেম চাপ ৰকা এইবোৰ খাই গৈছিলে নে এইকাৰণে আপোনাৰ মাতটো কিবা ঢেলঢেলীয়া আছিলে আৰু গাড়ীখনটো মোক আপোনাৰ গাড়ীটো উলিয়াই নিয়ে দিছিলেহি আগত ক'ৰবাত বনাইছিলে এই সেইবিলাক প্ৰব্লেমৰ কাৰণে মানে কি ধৰি লওক এইখন চলাব নোৱাৰিলে অলপ দিন চলাই পেলাইনি আকৌ মেকানিকক মানে কমপ্লেইনটো ৰিটাৰ্ণ নকৰিলে আৰু আনি পেলাইনি মোক দিলে এতিয়া মই খিনি ঠিক কৰি দিলোঁ কাষ্টমাৰজন বৰ্তমান নাই বাৰু কিন্তু থকা হ'লে আপোনালোকক মই বুজাই দিব পাৰিলোঁহেঁতেন এইখিনিয়ে যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু অলপমান আগবাঢ়ি যাবৰ কাৰণে আপোনালোকে অলপ মৰম দিব মৰম মানে কি আৰু ধৰি লওক চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক এটা কৰিব আৰু লগতে কমেণ্ট এটা কৰি ভিডিঅ'টো কেনেকুৱা পাইছে জনাব এইখিনিয়ে আছিলে আজি ভিডিঅ'টো মানে আমি হৈ গ'ল এইখিনিয়ে আৰু থেংক ইউ ছ' মাছ